Assalamu alaikum, Namaskaar. Aji moi banabolesu crispy crispy potato patties. Potato patties banabolo moi prothomote der bati moida loisu. Moida khini salonia sali loisu. Moida khini sola hoi goise tat moi etia anlas mote nimok diu. Aru adha chamoch cheni diu. Tini chamoch man refined tel diu. গোটেইখিনি ভালদৰে মইন কৰিলোঁ মইন কৰিবলৈ প্ৰথমতে হাতৰ লগত ভালদৰে মোহাৰি লওঁ মইন কৰা হৈছেনে নাই চাবলৈ প্ৰথমতে এমুঠি ময়দা হাতত লৈ আৰু মুঠি মাৰি লৈছোঁ বান খাই যায় তেনেহলে এইটো হৈ গ'ল মইন কৰা এনেকাকৈ মইন কৰিলে পেটিছটো বহুত খাস্তা হয় এতিয়া অলপ অলপকৈ পানী দি কিনে মিডিয়াম চাইজৰ ডো এটা বনাই লওঁ ডটো ইমান টানো হ'ব নালাগে আৰু ঢিলাও হ'ব নালাগে ময়দাখিনি খচা হৈ গৈছে এতিয়া ৰিফাইন তেল অলপমান লগাই 15 মিনিটৰ কাৰণে ৰেষ্টত থৈ দিওঁ এতিয়া পেটিছত ভৰিবলৈ কাৰণে তিখা চটপটি চাটনি এখন বনাইলোঁ আলুৰ চাটনি বনাবলৈ প্ৰথমতে মই তাত 2 চামুচ তেল দিছোঁ আৰু গোটা জিৰা দি কিনে ফুৰণ দিছোঁ আৰু 2 ফুটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি থৈছিলোঁ সেইখিনি দি দিছোঁ পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব নালাগে খালি কেঁচা গোন্ধ গ'লে হ'ল মছলাত লৈছোঁ 1 চামুচ জলকীয়া গুড়ি আধা চামুচ হালধি গুড়ি 1.5 চামুচ চাট মছলা 1 চামুচ জিৰা গুড়ি 1 চামুচ ধনিয়া গুড়ি নিমখ আন্দাজ মতে আৰু 1 পিঞ্চ হিং এতিয়া গোটেইখিনি মছলা দি দিছোঁ মছলাখিনি দি ভালদৰে ভাজি মই মেচ কৰি থোৱা আলুখিনি দি দিছোঁ প্ৰথমতে মই 4টা মিডিয়াম চাইজৰ আলু বইল কৰি মেচ কৰি থৈছিলোঁ এতিয়া ভালদৰে গোটেইখিনি মছলা মিহলাই ল'ম ভাজা হৈ গৈছে এতিয়া এখন প্লেটত উলিয়াই ঠাণ্ডা হ'ব দিছোঁ পেটিছৰ লেয়াৰ বনাবলৈ মই প্ৰথমতে 2 চামুচ ময়দা লৈছোঁ তাত 3 চামুচ ৰিফাইন তেল দিছোঁ আৰু ভালদৰে ফিটি এটা ঘোল বনাই লৈছোঁ আৰু ইফালে ৰেষ্টত থোৱা ডোখিনি 15 মিনিট হৈ গৈছে এতিয়া ভালদৰে খচি লওঁ আৰু সৰু সৰু কৰি কিনে 6টা গুলি বনাই লৈছোঁ গুলি 6টা বনোৱা হৈ গ'ল এতিয়া এখন এখন কৰি কিনে গোল গোলকৈ ৰুটি 6খন বেলি লওঁ ৰুটি 6খন বেলা হৈ গ'ল এতিয়া এখন ৰুটি লৈ কিনে ময়দা ৰিফাইন তেলৰ ঘোল বনাই থৈছিলোঁ সেইখিনি এচামুচ দি দিছোঁ আৰু চাৰিওফালে লগাই লৈছোঁ এতিয়া এটা এটা কৰি গোটেইখিনি ৰুটিতে ঘোল লগাই চাপি দিলোঁ গোটেইখিনি একেলগতে মিলাই এতিয়া ডাঙৰকৈ বেলি লওঁ এতিয়া এনেকুৱাকৈ বহলকৈ বেলি লৈছোঁ এয়া মই এতিয়া শুকান আটা অকণমান দি এনেকুৱাকৈ বেলি লৈছোঁ এনেকুৱাকৈ বহলকৈ বেলি লৈছোঁ এতিয়া কটাৰী এটা লৈ কিনে মাজত ফালি দিওঁ এপিচ এপিচ কৰি কিনে 6 পিচ কৰি লওঁ এয়া এনেকুৱাকৈ কাটি লৈছোঁ এনেকুৱাকৈ গোটেইখিনি কটা হৈ গৈছে এতিয়া ছাইডত থৈ দিছোঁ আৰু এটা পিচ লৈ কিনে তাক অলপমান বেলি লৈছোঁ এতিয়া বেলি থোৱা হেৰি আলুৰ ফিলিংখিনি মাজত দি দিওঁ আৰু অলপ অলপ কৰি কিনে আঙুলিয়ে চাৰিওফালে পানী লগাই দিওঁ আৰু এনেকুৱাকৈ জাপি দুয়োফালে হেঁচা মাৰি দিছোঁ এইটো এনেকুৱাকৈ জাপি লৈছোঁ আৰু আৰু এটা বেলেগ ধৰণৰ জাপি লওঁ আৰু 1 পিচ লৈ ভালকৈ বহলাই বেলি ল'লোঁ এতিয়া আকৌ একেধৰণে মাজত আলুৰ ফিলিংখিনি দি দিলোঁ সেই একেধৰণে চাৰিওফালে পানী লগাই লওঁ তাৰপিছত ইটোকোণ আৰু ইটোকোণ হাতৰ লগত উঠাই লওঁ মাজত হেঁচা মাৰি কিনে লৈ লওঁ তাৰপিছত চাৰিওফালৰ পৰা এনেকুৱা বন্ধ কৰি দিওঁ এনেকুৱাকৈ গোটেইখিনি বেলেগ বেলেগ ডিজাইনত বনাই ল'লোঁ গোটেইখিনি বনোৱা হৈ গৈছে এতিয়া গেছত কেৰাহী এটা পাতি লৈছোঁ পেটিছখিনি ফ্ৰাই কৰিবলৈ তাত তেল দি দিছোঁ তেল দিয়াৰ পিছত ল' ফ্লেমত গেছটো থৈ এটা এটা কৰি কিনে দি দিছোঁ আৰু একেবাৰে হাই ফ্লেমত ভাজিব নালাগে ভাজিলে মানে কি হ'ব ওপৰে ওপৰে জ্বলি যায় ভিতৰত নিসিজিব এতিয়া 5 মিনিট এনেকুৱাকৈ লাহে লাহে সিজাই ল'ম
5 মিনিট হৈ গৈছে এতিয়া উলুটাই দিছো এবা এনেকা কৈ লাহে লাহে ভাজি লৈছো এনেকা কৈ ক্রিস্পি হোৱা লগে ভাজি লও এয়া আৰু হৈ গৈছে গুটেখিনি ভজা হৈ গৈছে এটা এটা প্লেটৰ উলিয়াই লও এয়া মোৰ পটেটো পেটিছ বনোৱা হৈ গ'ল এতিয়া সসৰ লগত এটা প্লেটৰ উলিয়াই লৈছো খাবলৈ বহুত মচমচীয়া আৰু টেষ্টি হৈছে আৰু যদি মোৰ এই ৰেচিপিটো চাই কিনে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আন এটা ৰেচিপি লৈ আহি আছোঁ তেতিয়ালৈকে থেংকছ ফৰ ৱাচিং